হাই হেল্ল' নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ব্লগাৰ সীমান্ত। তো বন্ধুসকল, মই এতিয়া আহিছোঁ সৰ্থেবাৰী, মানে ইয়াত আছে কৃষ্ণগুৰু সেৱাশ্ৰম। তো সকলোৱে জানে কৃষ্ণগুৰু সেৱাশ্ৰমৰ বিষয়ে। তো এইফালে আছে এইখন গাঁৱত কৃষ্ণগুৰু সেৱাশ্ৰমখন। তো ইয়াৰ পৰা আৰু 2 কিলোমিটাৰ আছে, ইয়াত চব লিখা আছে কৃষ্ণগুৰু সেৱাশ্ৰম বুলি ইফালে লিখা আছে। তো এতিয়া আমি গৈ থাকোঁ ইয়াৰ পৰা। মানে কি হ'ল, মই এতিয়া বৰ্তমান বৰপেটাতে আছোঁ। আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটা যদি চাইছে, এপিছ'ড ছিষ্টেমত মই দি আছোঁ কণ্টিনিউ। মই বৰপেটাৰ পৰা মানে ওচৰে পাজৰে যিমান সত্ৰ আছে, যি আছে, চব দেখাব ট্ৰাই কৰি আছোঁ। স্পেচিয়েলি মানে টাউন এৰিয়াত মানে ৰাস মন্দিৰ হওক কিবা হওক সেনেকৈ দেখাইছোঁ। নেচাৰেল প্লেচ কভাৰ কৰা নাই। এইবাৰ মই অলপ ধৰ্মীয় টাইপত কাম কৰি আছোঁ মানে। তো যিমান যি সত্ৰ কিবা কিবি আছে চব এইবিলাক দেখাব ট্ৰাই কৰিছোঁ। তো এতিয়া বলক কৃষ্ণগুৰু সেৱাশ্ৰমখন আপোনালোকক দেখাওঁ, আপোনালোকে চাই থাকক, ভিডিঅ'টোৰ শেষলৈকে জড়িত থাকক। গোটেই কৃষ্ণগুৰু সেৱাশ্ৰমখন আপোনালোকক দেখাব ট্ৰাই কৰিম। তো এতিয়া বলক ইফালে গাঁওখনৰ ভিতৰলৈকে। বন্ধুসকল, ফাইনেলি আহি পালোঁ। চাওক এইখন গেটখন, মেইন গেটখন কৃষ্ণগুৰু সেৱাশ্ৰমৰ মেইন গেট। তো এতিয়া আহি পালোঁ, অলপ ভাল লাগিছে মনটো। তো এতিয়া আৰু ইফালে গৈ থাকোঁ, ভিতৰত সোমাই যাওঁ। ইফালে বহুত কিবা কিবি, গোটেই এৰিয়াটো আমাৰ কৃষ্ণগুৰু সেৱাশ্ৰমৰ এৰিয়া হয়। ইয়াত কমেও 300 বিঘাৰ মাটি আছে, চাওক না কিমান ডাঙৰ এৰিয়া এটা। তো এতিয়া কেম্পাছৰ ভিতৰত সোমালোঁ কৃষ্ণগুৰু সেৱাশ্ৰমৰ। তো বন্ধুসকল, এইখন হ'ল আমাৰ কৃষ্ণগুৰু সেৱাশ্ৰমৰ কলেজ, মানে মহাবিদ্যালয়। তো ইফালে চাওক, এই এৰিয়াটো গোটেই কলেজৰ, এইখন কেম্পাছ, এইখন মেইন গেটখন কলেজৰ। তো ইফালে এতিয়া সোমাওঁ জানো, মানে ক্লাছ পাতি চলি আছে, ভালকৈ অলপ ভালো নালাগে সোমাবলৈ। তথাপিও এনেই অলপ দেখাব ট্ৰাই কৰোঁ। তো মানে অকল এইখনে কৃষ্ণগুৰু সেৱাশ্ৰমৰ কলেজখন। তো বেছি ভিতৰত নোসোমাওঁ, তাতে ক্লাছ পাতি চলি আছে। তো বেকাৰ আৰু মানে বেয়া হ'ব অলপ কথাটো। তো ইয়াৰ পৰা এইখিনি দেখালোঁ। তো আপোনালোকে আহিলে দেখা পাব এইখন কলেজখন। তো এতিয়া আৰু ব্লক বেলেগ চাইডে দেখাওঁ। গোটেই দোকান চোকান চবতে মানে ইয়াত, মানে গোটেই এৰিয়াটোতো কৃষ্ণগুৰু সেৱাশ্ৰমৰে এৰিয়া হয়। তো মানে অকল এইখন হৈছে আমাৰ মেইন গেট আশ্ৰমত যোৱা। তো এইফালে চাব পাৰে। তো এইফালে গেটখন অলপ বন্ধ হৈ আছে, কিয় জানো? এইখন গেটেৰে সোমাম। তো বন্ধুসকল, আপোনালোকে ইয়াত আহিলে জোতা চেণ্ডেল থোৱাৰ কাৰণে ঠাই আছে। তো আপোনালোকে ইয়াত থৈ দিব ধুনীয়াকৈ। তো বেকাৰ আৰু য'তে ত'তে মানে থ'ব দৰকাৰ নাই, ইয়াতে ধুনীয়াকৈ থ'ব পাৰিব। তো ইয়াতে থ'লোঁ, এতিয়া লাহে লাহে গেটত সোমাই যাওঁ। তো বন্ধুসকল, ধৰ্মীয় অনুষ্ঠানত আহিছোঁ যাতে, মানে তেখেতকো অলপ কিবা এটা দি থৈ গ'লোঁ। মানে কি হ'ল, এনেকৈ বহি আছে অলপ বেয়াও লাগে, অলপ কিবা কিবি অলপ দিব লাগে, তেওঁলোককে দান দিব লাগে। মানে মেইন এণ্ট্ৰি গেট। বন্ধুসকল, মানে কি হ'ল, তাতে ভিতৰত, গেটৰ ভিতৰত, মানে ৱালৰ ভিতৰত আশ্ৰমৰ এৰিয়াটোত মানে ভিডিঅ' কৰিব নিদিয়ে। তো মানে বেছি ভিডিঅ' চিডিঅ' কৰিব নোৱাৰিলোঁ আৰু। তো তথাপিও বাহিৰৰ এৰিয়াটো মই দেখাব ট্ৰাই কৰিম। এইফালে তাত মানে হেৰিটো আছিল, সেৱাশ্ৰমখন আছিল। তাৰপিছত ইফালে অলপ এনেই ধুনীয়াকৈ বনাই থৈ দিছে আৰু মানুহ অলপ ইয়াত আজৰি কৰিবলৈ, মানে গধূলি টাইমত বহিবলৈ বা চাওক না, ইমান ধুনীয়াকৈ বনাই দিছে। মানে এখন ক'ব গ'লে পাৰ্কে আৰু, ধৰি লওক এখন যদি পাৰ্ক হিচাপে বনালে হয় ন, মানে সঁচাকৈ কৈছোঁ বহুত ধুনীয়া হ'লে। ইমান ধুনীয়া লোকেশ্যন ভিতৰত, মানে ইমান ধুনীয়াকৈ মেইনটেইন কৰিছে, ইমান চাফা। তো বন্ধুসকল, আশ্ৰমৰ পৰা এতিয়া ওলাই আহিলোঁ। আহি মেলি ইয়াত হোটেলতে খোৱা লোৱা অলপ কৰিলোঁ। তাৰপিছত এতিয়া লাহে লাহে গৈ থাকোঁ, মানে আৰু অলপ কিবা ইউনিভাৰ্চিটি কিবা কিবি দেখাব আছে, সেইকেইখন দেখাই চাওঁ আৰু ক'ত কি যাব পাৰোঁ। তো বন্ধুসকল, এইটো হ'ল আপোনালোকৰ কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ আমাৰ প্ৰেক্ষাগৃহ, মানে অডিটৰিয়াম। তো ইয়াতে কিবা এনেকৈ ফাংচন বা মিটিং চিটিং এনেকৈ ইয়াত হয়। ইফালে আমাৰ ইয়াত বেংক এটা আছে। তো বন্ধুসকল, এইখন হ'ল কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়। চাওক এৰিয়াটো, ইয়াৰ ভিতৰত বেছি সোমাব নিদিয়ে, মানে চলি আছেতো কলেজটো, বেছি নোসোমাওঁ আৰু বাদ দিয়ক। ইয়াৰ পৰা এতিয়া ইয়াৰ পৰা গৈ থাকোঁ। তো বন্ধুসকল, ফাইনেলি লাষ্ট গেটখন পালোঁ।
লাষ্ট গেট মানে সিফালৰ পৰা এণ্ট্ৰি, ইফালৰ পৰা লাষ্ট একেই মানে। তো ইয়াৰ পৰা এতিয়া ওলাই যাওঁ কৃষ্ণগুৰু সেৱা আশ্ৰমৰ পৰা। তো এতিয়া আৰু ইফালে অলপ গাঁৱৰ ভিতৰত কিবা কিবি দেখাব লগা ঠাই আছে, তো চাই লওঁ কি কি আছে। তো বন্ধুসকল, সৰ্থেবাৰীত আহিলে যাতে ইয়াত চাওক, এই সৰ্থেবাৰী সভা বুলি এখন যে হয় মাঘী পূৰ্ণিমা টাইমত, এইটো জগন্নাথ মন্দিৰত ইয়াতে সভাখন হয়। এতিয়াই মন্দিৰটো হয়, তাৰপিছত মানে কি হ'ল, আশ্ৰমৰ পৰাতো আহিলোঁ, আশ্ৰমৰ কাষতে 3 কিলোমিটাৰ কাষতে এই সভা প্লেচখন আছে। তো বোলো এবাৰ আহিছোঁ যাতে চাই যাওঁ, দেখাইও যাওঁ। তো বন্ধুসকল, এতিয়াই আছিল জগন্নাথ মন্দিৰ সৰ্থেবাৰীৰ, য'ত মাঘী পূৰ্ণিমা টাইমত বহুত ডাঙৰ এখন সভা হয়, একদম মানে বিশাল মেলা এখন হয়। তো ইয়াৰ পৰা যোনে যোনে ভিডিঅ'টো কোনোবাই যদি চাই আছে এই প্লেচটোৰ পৰা, যোনে যোনে এই পূজাখনত মানে এই সভাখনত আহা, তো কমেণ্ট কৰি এটা জনাই দিলে হ'ল। তো আজিৰ কাৰণে ভিডিঅ'টো এইখিনিয়ে, বেছি দীঘলীয়া নকৰোঁ, অলৰেডি মানে দীঘলীয়া হৈ গ'ল। তো আপোনালোকে এনেও চাই চাই বৰেই খাব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, লগতে বন্ধুসকলতে শ্বেয়াৰ কৰিব। আৰু কোনোবাই যদি মই চেনেলটো নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব। তাকো তেনেকুৱা ধামাকাদাৰ ভিডিঅ' লৈ লগ পাম, তেতিয়ালৈকে বাই বাই।